হেল্ল' বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ অসমপ্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছো যোৱাকালি দুহেজাৰ ঊনৈছ বৰ্ষৰ প্ৰথম দিন আছিল বছৰৰ এই প্ৰথম দিনটো পৃথিৱীৰ প্ৰায় সকলো মানুহে উলহ মালহেৰে পালন কৰিছে বছৰৰ প্ৰথম দিন হিচাপে যোৱাকালিৰ এটা গুৰুত্বও আছে আৰু এই গুৰুত্বপূৰ্ণ দিনত পৃথিৱীৰ ক'ত কি হৈছে ক'ত কি হোৱা নাই ইয়াৰ বিষয়ে আমি জানিবলৈ সদায় আগ্ৰহী থাকোঁ নতুন বছৰৰ প্ৰথম দিনত গোটেই পৃথিৱীত প্ৰায় তিনি লাখ পঁচান্নবৈ হাজাৰ ল'ৰা ছোৱালীৰ জন্ম হৈছে আৰু আটাইতকৈ নাইন হাণ্ড্ৰেড ফৰ্টি ফ'ৰ ল'ৰা ছোৱালীসকল আমাৰ ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰিছে দ্বিতীয় স্থানত আছে য'ত ফৰ্টি ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ল'ৰা ছোৱালীৰ জন্ম হৈছে তিনি নম্বৰ স্থানত আছে নাইজেৰিয়া য'ত টুৱেণ্টি ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড এইট্টি ফাইভ ল'ৰা ছোৱালীৰ জন্ম হৈছে চতুৰ্থ স্থান আছে পাকিস্তান য'ত ফিফটিন থাউজেণ্ড ওৱান হাণ্ড্ৰেড টুৱেলভ ল'ৰা ছোৱালীৰ জন্ম হৈছে আৰু পঞ্চম স্থানত আছে ইণ্ডোনেছিয়া য'ত তেৰ হাজাৰ দুশ ছাপন্ন গোটেই বিশ্বত যিমান লৰা ছোৱালীৰ জন্ম হৈছে তাৰ এইটিন পাৰ্চেণ্ট অকল আমাৰ দেশত জন্মগ্ৰহণ কৰিছে আৰু এই তথ্যটো মই দিয়া নাই এই তথ্য়টো যোৱাকালি ইউনিছেফে নিজৰ টুইটাৰ একাউণ্টত শ্বেয়াৰ কৰিছে এতিয়া আপোনাৰ মনত এটা প্ৰশ্ন আহিব পাৰে যে ইউনিছেফ কি ইউনিছেফ হৈছে ৱৰ্ল্ড ৱাইড এটা নন প্ৰফিটেবল অৰ্গেনাইজেচন যিটোৰ মুখ্য কাৰ্যালয় হৈছে আমেৰিকাৰ নিউয়ৰ্ক চহৰত আছে তেওঁলোকক নিজৰ প্ৰদান কৰা তেওঁলোকক যেনেকৈ শিক্ষা স্বাস্থ্য এইবিলাক প্ৰদান কৰা বেছিভাগ ক্ষেত্ৰত ইউনিছেফে যুদ্ধত ধ্বংস হোৱা দেশসমূহৰ ল'ৰা ছোৱালী বা প্ৰাকৃতিক দুৰ্যোগত ধ্বংস হোৱা দেশসমূহৰ ল'ৰা ছোৱালীৰ কাৰণে কাম কৰে যেনে ইৰাক চিৰিয়া ম্যানমাৰ এতিয়া যদি আমি জনসংখ্যা সংখ্যা হিচাপত চাওঁ তেতিয়াহলে আমাৰ দেশৰ জনসংখ্যাতকৈ চীনৰ জনসংখ্যা হৈছেন হাণ্ড্ৰেড ফৰ্টি ফ'ৰ ল'ৰা ছোৱালী আৰু চীনৰ স্থান হৈছে দ্বিতীয় চীনৰ জন্ম হৈছে ফৰ্টি ফ'ৰ থাউজেণ্ড নাইন হাণ্ড্ৰেড ফৰ্টি ল'ৰা ছোৱালী মানে আমাৰ দেশৰ আদাতকৈ অলপ বেছি আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে আমাৰ দেশত যিহাৰত ল'ৰা ছোৱালী ছোৱালীয়ে জন্ম গ্ৰহণ কৰে ঠিক সেই হাৰত লৰা ছোৱালীৰ মৃত্যু হয় কাৰণ এই বছৰত কিমান ছোৱালী সন্তান ডাষ্টবিনৰ পৰা উদ্ধাৰ হৈছে সকলোকে অকল লৰা সন্তান লাগে এই ভিডিঅ'টো বনোৱাৰ কিন্তু কোনো বেয়া উদ্দেশ্য নাই এই ভিডিঅ'টো বনোৱাৰ মূল উদ্দেশ্য হৈছে আপোনালোকে অন্ততকে এইটো কথা গম পাওক যে আমাৰ দেশত দৈনিক কিমান ল'ৰা ছোৱালীৰ জন্ম হয় কিমান মা দেউতাৰ মূল কৰ্তব্য যিয়েই নহওক আমি ভাৰতীয় মানুহে টকা উপাৰ্জন কৰিব পাৰো বা নোৱাৰো এইটো কোনো ডাঙৰ কথা নহয় কিন্তু সন্তান জন্ম দিয়াৰ ক্ষেত্ৰত আমি পৃথিৱীৰ ভিতৰত নাম্বাৰ ওৱানত আছো আৰু শেষত লৰাই হওক বা ছোৱালীয়ে হওক দুটা সন্তানেই যথেষ্ট আজিৰ ভিডিঅ'ত ইমানখিনি আছিল যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব যদি মোক কিবা ক'ব বিচাৰে বা কিবা পৰামৰ্শ দিব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আপুনি হাঁহি থাকক ধেমালি কৰি থাকক কাৰণ জীৱনটো অকল দুদিনে আৰু কৈ থাকক জয় আই অসম